নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব আজিৰ প্ৰথমটো খবৰে হৈছে 10 বছৰত চৰকাৰে ঋণৰ সুদ হিচাপে দিলে 34,968 কোটি টকা ঋণ ধাৰ কৰি হ'লেও ঘিউ মৌ খোৱাত ব্যস্ত হৈছে ৰাজ্য চৰকাৰ ধাৰৰ বুজাত কোঙা হৈ পৰা ৰাজ্যখনৰ 2021-22 বৰ্ষলৈ ঋণৰ পৰিমাণ হৈছে 1,01,997 কোটি টকা বৰ্তমান সময়ত চৰকাৰে বছৰি ঋণৰ সুদ হিচাপে 6,000 কোটি টকা দিব লগা হৈছে ভূতৰ অংকত হিতাধিকাৰী সৃষ্টিত গুৰুত্ব দিয়াত বৃদ্ধি পাইছে ঋণৰ বোজা বিগত 3টা বছৰত অৰুণোদয় আঁচনিৰ নামত চৰকাৰৰ ব্যয় হৈছে 5,167.79 কোটি টকা ঋণ ধাৰ কৰি হ'লেও ঘিউ মৌ খাব লাগে এই নীতিকে সৰুগত কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আপোচবিহীনভাৱে ঋণৰ ওপৰত ঋণ লৈ আহিছে চৰকাৰখনৰ এনে মানসিকতাৰ বাবে ঋণৰ বোজাত কোঙা হৈ পৰিছে ৰাজ্যবাসী ভূতৰ অংকত হিতাধিকাৰী সৃষ্টিত যথেষ্ট গুৰুত্ব দি আহিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে যাৰ ফলত প্ৰত্যেক মাহে বৃদ্ধি পাইছে ঋণৰ বোজা ইফালে ঋণৰ বোজা বৃদ্ধি পোৱাৰ ফলত সুদৰ পৰিমাণো বৃদ্ধি পাইছে বৰ্তমান সময়ত চৰকাৰে বছৰি ঋণৰ সুদ হিচাপে 6,000 কোটি টকা দিব লগা হৈছে বিভিন্ন দল সংগঠনৰ কঠোৰ সমালোচনাৰ পাছতো কিন্তু চৰকাৰখনে ঋণ লোৱাৰ ক্ষেত্ৰত অলপো থমকি ৰোৱা নাই বিধানসভাৰ সদসমাপ্ত অধিৱেশনতো চৰকাৰখনৰ ঋণৰ প্ৰসংগ উত্থাপন হয় এই সন্দৰ্ভত বিধানসভাত বিত্তমন্ত্ৰী অজন্তা নেওগে 2022-23 বিত্তীয় বৰ্ষটো বাদ দি 2021-2012-13 বিত্তীয় বৰ্ষৰ পৰা 2021-22 বিত্তীয় বৰ্ষলৈহে ঋণৰ হিচাপ সদনৰ মজিয়াত দাঙি ধৰে 2 নম্বৰ খবৰটি হৈছে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত 5টা পাৰ্থক্য কি কি প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সকলোকে একত্ৰিত কৰিব বিচাৰিছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সকলোৰে মাজত বিভাজনৰ সৃষ্টি কৰে সৰ্বানন্দ সোণোৱালে বৰাক ব্ৰহ্মপুত্ৰৰ একতাৰ কথা কৈছে সৰ্বানন্দ সোণোৱালে পাহাৰ ভৈয়ামক এক কৰাৰ সংকল্প লৈছিল কিন্তু হিমন্ত বিশ্ব শৰ্মাই বৰাকখনক ভাগ কৰিবলৈ বিচাৰিছে সৰ্বানন্দ সোণোৱালে কোনোদিন হিংসা বিয়পোৱাৰ কথা নকয় সৰ্বানন্দ সোণোৱালৰ মুখত কোনোদিন বিদ্বেষমূলক মন্তব্য শুনা নাছিলোঁ কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ কথা আজি ৰাইজে বেয়া পোৱা হৈছে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত এই 5টা পাৰ্থক্য বিচাৰি উলিয়ালে কমলাক্ষদেৱ পুৰকাইস্থয় আৰু আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিব যে পৰৱৰ্তী মুখ্যমন্ত্ৰী আপোনালোকে সৰ্বানন্দ সোণোৱালক বিচাৰে নে হিমন্ত বিশ্ব শৰ্মাক বিচাৰে তলৰ কমেণ্ট বক্সত এটা কমেণ্ট কৰিব যদি সৰ্বানন্দ সোণোৱালক ভাল পায় তেনেহ'লে সৰ্বানন্দ সোণোৱাল বুলি লিখিব যদি হিমন্ত বিশ্ব শৰ্মাক ভাল পায় তেনেহ'লে হিমন্ত বিশ্ব শৰ্মা বুলি তলৰ কমেণ্ট বক্সত সকলোৱে এটা কমেণ্ট কৰিব পৃথক বৰাক খণ্ডৱত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এই আক্ৰমণ কংগ্ৰেছী বিধায়ক কমলাক্ষদেৱ পুৰকাইস্থক প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সকলোকে একত্ৰিত কৰিব বিচাৰিছিল বুলি কমলাক্ষদেৱ পুৰকাইস্থয়ে মন্তব্য কৰিছে বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সকলোৰে মাজত বিভাজনৰ সৃষ্টি কৰে বুলি কৈছে কমলাক্ষদেৱ পুৰকাইস্থয় 3 নম্বৰ খবৰটি হৈছে বিজেপিত সহনীয়া 15 জ্যেষ্ঠ নেতাৰ কংগ্ৰেছত যোগদান পুনৰ বিজেপিত পদত্যাগৰ ধুমুহা উঠিছে কংগ্ৰেছত যোগদান 15জনকৈ জ্যেষ্ঠ নেতাৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে শক্তিবৃদ্ধি কংগ্ৰেছৰ কৰ্ণাটক কংগ্ৰেছত যোগদান বিজেপি আৰু জে ডি এছৰ 15জন নেতাৰ শ শ সমৰ্থকক লগত লৈ ডি কে শিৱকুমাৰৰ উপস্থিতিত বিশাল যোগদান সভা মধ্যপ্ৰদেশতো বিগত 6 মাহত 40 বিজেপি নেতাই দল ত্যাগ কৰি যোগদান কৰিছিল কংগ্ৰেছত পুনৰ বিজেপিত পদত্যাগৰ ধুমুহা কংগ্ৰেছত যোগদান 15জনকৈ জ্যেষ্ঠ নেতাৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে শক্তি বৃদ্ধি পাইছে কংগ্ৰেছৰ
4 নম্বৰ খবৰটি হৈছে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং খুখৰ মহান দান বানপীড়িতৰ বাবে দান কৰিলে একাউণ্টত থকা সমস্ত ধন কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ মহানুভৱতা দেখি সকলো এতিয়া আপ্লুত হৈছে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং খুখৰ মহান দান নিজৰ সকলো জমা ধন দান দিলে জনপ্ৰিয় মুখ্যমন্ত্ৰীগৰাকীয়ে বানপীড়িত ৰাইজলৈ বানপীড়িতৰ বাবে দান কৰিলে একাউণ্টত থকা সমস্ত ধন কংগ্ৰেছৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিঙে জীৱনৰ সমস্ত জমা পুঁজি 51,00,000 টকা দান দিলে বানপীড়িত ৰাইজৰ বাবে হিমাচলত ভয়ংকৰ বানত ঘৰ দুৱাৰ হেৰুৱাইছিল বহু লোকে দুৰ্যোগ প্ৰশমন বিভাগৰ সাহায্য পুঁজিত জমা দিলে সমস্ত ধন দিয়াৰ পিছত মুখ্যমন্ত্ৰীৰ একাউণ্টত আছে মাত্ৰ 17,000 টকা বিধ্বস্ত হোৱা হিমাচলক পুনৰ নিৰ্মাণ কৰিবলৈ প্ৰয়োজন 10,000 কোটি টকাৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং খুখৰ এই মহানতাক শলাগ লৈছে সকলোৱে 5 নম্বৰ খবৰটি হৈছে সাহস আছে যদি ভাৰতৰ নাম সলনি কৰক বিজেপি চৰকাৰক চেলেঞ্জ দিলে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে সাহস আছে যদি ভাৰতৰ নাম সলনি কৰি দেখুৱাওক বিজেপিয়ে ইণ্ডিয়া নাম 140 কোটি জনতাৰ হৃদয়ত আছে ইণ্ডিয়া বিজেপিৰ সম্পত্তি নহয় ইণ্ডিয়া হৈছে 140 কোটি জনতাৰ ইণ্ডিয়া বিজেপিৰ সম্পত্তি নহয় ইণ্ডিয়া 140 কোটি জনতাৰ ইণ্ডিয়া ভাৰত হিন্দুস্তান সকলো নাম দেশৰ জনতাৰ হৃদয়ত আছে বুলি দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে মন্তব্য কৰিছে কাইলৈ বিৰোধীয়ে দলৰ নাম ভাৰত ৰাখিলে ভাৰতৰ নাম সলনি কৰিব নেকি বিজেপি বিৰোধী মিত্ৰজোঁটৰ নাম ইণ্ডিয়া হোৱাৰ বাবে ইণ্ডিয়া নাম সলাব বিচাৰিছে বিজেপিয়ে বিজেপিক তীব্ৰ সমালোচনা মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ 7 নম্বৰ খবৰটি হৈছে ৰাৱণ দুৰ্যোধনৰ দৰে নীট শেষ হ'ব গৌৰৱ গগৈ আৰু অখিল গগৈ ৰাৱণ দুৰ্যোধনৰ দৰে নীট শেষ হ'ব অখিল গগৈ আৰু গৌৰৱ গগৈ আনৰ সহধৰ্মিনীৰ ওপৰত চকু দি ধ্বংস হৈছিল ৰাৱণ দুৰ্যোধন এগৰাকী মহিলাক আক্ৰমণ কৰি সস্তীয়া ৰাজনীতি কৰিছে গৌৰৱ গগৈ আৰু অখিল গগৈক ৰাৱণ দুৰ্যোধনৰ লগত তুলনা বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ মহিলাক অপমান কৰি ৰাজগাদী দখলৰ সপোন দেখিছে গৌৰৱ গগৈ আৰু অখিল গগৈ মুখ্যমন্ত্ৰীৰ পত্নীৰ ভূমি বিতৰ্কৰ প্ৰসংগত স্পষ্টীকৰণ দিলে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে 16 পৃষ্ঠাৰ উত্তৰৰ 2 পৃষ্ঠা দেখুৱাই ৰাইজক বিপথে কৰিছে গৌৰৱ গগৈ আৰু অখিল গগৈ সাংসদ পল্লৱ লোচন দাসে সোধা প্ৰশ্নৰ 16 পৃষ্ঠাৰ উত্তৰ আহিছিল সম্পূৰ্ণ 16 পৃষ্ঠাৰ উত্তৰ অসমৰ ৰাইজক নেদেখুৱালে গৌৰৱ গগৈ এইবুলি বিজেপিৰ বৰ্তমানৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে অখিল গগৈ আৰু গৌৰৱ গগৈক সমালোচনা কৰা দেখা গৈছে 8 নম্বৰ খবৰটি হৈছে জনতাক 11টাকৈ সুবিধা দিব কংগ্ৰেছে জনতালৈ বৃহৎ ঘোষণা কৰিছে কংগ্ৰেছ চৰকাৰ যদি আহে কি সুবিধা লাভ কৰিব সাধাৰণ জনতাই এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ জনতাক 11টাকৈ বিশেষ সুবিধা দিব কংগ্ৰেছৰ চৰকাৰে কংগ্ৰেছ চৰকাৰ যদি হয় মহিলাৰ একাউণ্টত প্ৰতিমাহে সোমাব 1500 টকা প্ৰত্যেক মহিলাই পাব এই 1500 টকা 500 টকাতে জনতাই লাভ কৰিব গেছ চিলিণ্ডাৰ কংগ্ৰেছ চৰকাৰ হ'লে জনতাই লাভ কৰিব বিনামূলীয়া বিদ্যুৎ কৃষকৰ ঋণ সম্পূৰ্ণ মাফ কৰিব কংগ্ৰেছে বলবৎ হোৱা পুৰণি পেঞ্চন যোজনা OBCৰ বাবে থাকিব বিশেষ সংৰক্ষণ মধ্যপ্ৰদেশৰ জনতালৈ 11টা বৃহৎ প্ৰতিশ্ৰুতি কংগ্ৰেছ চৰকাৰৰ হিমাচল কৰ্ণাটকৰ পিছত এইবাৰ মধ্যপ্ৰদেশ দখলৰ ৰণনীতি কংগ্ৰেছৰ ইতিমধ্যে মধ্যপ্ৰদেশত শক্তি বৃদ্ধি কৰিছে কংগ্ৰেছে বিগত 6 মাহত 40জনকৈ বিজেপি নেতাই যোগদান কৰিছে কংগ্ৰেছত জনতাক 11টাকৈ সুবিধা দিব কংগ্ৰেছ চৰকাৰে কংগ্ৰেছ চৰকাৰ হ'লে মহিলাৰ একাউণ্টত মাহে সোমাব 1500 টকা 500 টকাতে জনতাই লাভ কৰিব গেছ চিলিণ্ডাৰ কংগ্ৰেছ চৰকাৰ হ'লে জনতাই লাভ কৰিব বিনামূলীয়া বিদ্যুৎ সেৱা লাভ কৰিব জনতাই যদি কংগ্ৰেছ
অসমত যদি কংগ্ৰেছ চৰকাৰ আহে তেনেহ'লে বিদ্যুৎ বিল দিব নালাগে, কৃষকৰ ঋণ সম্পূৰ্ণ মাফ কৰিব কংগ্ৰেছে, বলবৎ হ'ব পুৰণি পেঞ্চন যোজনা, কংগ্ৰেছৰ বৃহৎ বৃহৎ কেইবাটাও ঘোষণা কৰিছে কংগ্ৰেছ চৰকাৰে। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব।